হেল্ল' ভালনে খবৰ তো আমি আজি এটা নতুন টপিক বা এটা নিউজ পেপাৰ এনালাইচিছ কৰিব গৈ আছো ঠিক আছে আই হোপ ইউ অল আৰ ফাইন ঠিক আছে চ' আই উইল ষ্টাৰ্ট দ্য ভেৰি টপিক এণ্ড মাইছেল্ফ ভাৰ্গৱ হাজৰিকা অ'কে দ্য ভেৰি ফাৰ্ষ্ট টপিক আজি প্ৰথম টপিকটো হৈছে যে যোৱাকালি আমাৰ ইণ্ডিয়া আৰু আমেৰিকাৰ মাজত ডেট মিনছ ইউ এছ এৰ মাজত এটা ডিফেন্স ট্ৰিটি এগ্ৰিমেণ্ট ডিফেন্স এগ্ৰিমেণ্টৰ এটা চাইন হৈছে ঠিক আছে চ' yesterday a defense agreement was signed between India and USA আৰু এই যিটো তোমাৰ ট্ৰিটি আছিলে এই ট্ৰিটিটো মেইনলি চাইন কৰিছে আমাৰ ডিফেন্স মিনিষ্টাৰ আৰু আমেৰিকাৰ ডিফেন্স মিনিষ্টাৰ চাইন কৰিছে ঠিক আছে now what is this treaty আৰু এই যিটো ট্ৰিটি আমি চাইন কৰিছো this is for the 10 years ঠিক আছে ইয়াৰ যিটো তোমাৰ পিৰিয়ড যিটো আছে 10 years যিটো আছে এগ্ৰিমেণ্টটো 10 বছৰ এগ্ৰিমেণ্ট আৰু এটা চিমিলাৰ টাইপৰ এনেকুৱা এটা এগ্ৰিমেণ্ট আমি 2015 চনতো চাইন কৰিছো we have also signed this types of agreement in 2015 okay but by 2025 2025 এই যিটো এগ্ৰিমেণ্ট আমি 2015 চাইন কৰিছিলো 10 বছৰ আছিলে পিৰিয়ড তাৰ সময় উকলি গৈছে ঠিক আছে and therefore we have again signed a new treaty or new agreement with USA now as per this very treaty by treaty main objective to hoise by agreement to main objective এটা treaty no actually agreement হয় agreement to main objective hoise যেটো আমাৰ ইন্দো পেসিফিক এৰিয়া আছে ঠিক আছে আমাৰ যেটো ভাৰত প্ৰশান্ত সাগৰ যেটো এৰিয়া আছে যে আমি ইন্দো পেসিফিক এৰিয়া বুলি কওঁ সাধাৰণতে এই এৰিয়াটো যাতে এটা ওপেন এৰিয়া হয় এটা ফ্ৰী এৰিয়া হয় ঠিক আছে আৰু তাত যাতে ট্ৰেড কৰা বা তাৰে তোমাৰ কমাৰ্শিয়াল এক্টিভিটি কৰা সবৰ কাৰণে পসিবল হয় ঠিক আছে that means to keep the very indo pacific area free open okay and a rule based regime এটা rule based regime এটা আমি ইয়াত establish কৰিব পাৰো তাৰ মেইন অবজেক্টিভটো হৈছে এই গোটেই টিটিটোৰ হেড ঠিক আছে তো অবজেক্টিভটো কি to establish a free open and rule bound indo pacific region ঠিক আছে যাতে আমি যে সকলোৱে জানো এটা প্ৰেজেন্ট টাইম ডিউ টু দ্য assertiveness of or assertive character of the China ঠিক আছে তো চাইনাৰ যিটো assertive character আছে বা তেওঁলোকৰ যিটো ইয়াত দখল অন্দাজি কৰা যিটো তেওঁলোকৰ কেৰেক্টাৰিষ্টিক আছে তাৰ কাৰণে যিটো ইন্দো পেচিফিক এৰিয়া আছে এই বহুত ভলেটাইল হৈ গৈছে and as we all know আমি সকলোৱে জানা মতে এই যিটো ইন্দো পেচিফিক এৰিয়া আছে ইজ ভেৰি প্ৰমিনেন্ট ৰিজন ফৰ দ্য ৱৰ্ল্ড ট্ৰেডৰ কাৰণে এই যিটো এৰিয়া আছে এইটো বহুত বেছি প্ৰমিনেন্ট ৰিজন আৰু তাৰ কাৰণে বিকজ অফ কি মেক্সিমাম অফ দ্য ট্ৰেড আৰ ফ্লোয়িং থ্ৰু দিছ ভেৰি ৰিজন ঠিক আছে তো তাৰ কাৰণে এই অপেন থাকা ফ্ৰী থাকা আৰু ৰুল বেছ থাকা ৰুল বাউণ্ড থকা বহুত বেছি ইম্পৰ্টেণ্ট so that every country so that every nations can do their business can do their trade okay or can move their ships or sub types of vessels through this Indo-Pacific area with any types of doubts no doubt নহলে তেনেকৈ কৰিব পাৰে ঠিক আছে তো মেইন তাৰ অবজেক্টিভটো হৈছে হেতু আৰু মনত ৰাখিবা যেটো টিটি আমি যোৱাকালি সাইন কৰিছো উইথ USA তাৰ যেটো পিৰিয়ড হেতু হৈছে 10 বছৰ ঠিক আছে এতিয়া আমি চাব লাগিব যে এই টিটিটোৰ বাদ দিও from the point of view strategic point of view আমাৰ আৰু আমেৰিকাৰ মাজত that means India and USA মাজত আৰু কি এনেকুৱা ট্ৰিটি আছে which is very prominent for the strategic purpose strategic and security purpose of India the very first treaty for this very first treaty is security and supplies arrangement security and supplies arrangement ট্ৰিটিটোৰ নাম হৈছে security and supplies arrangement ঠিক আছে এই ট্ৰিটিটো সাইন কৰা security and supplies arrangement ট্ৰিটি সাইন কৰা আমেৰিকাৰ লগত বেলেগ কান্ট্ৰি বিলাকে এনেকুৱা ট্ৰিটি সাইন কৰে আৰু ইণ্ডিয়া হৈছে 18 নম্বৰ দেশ 18th country to sign this types of security and supply arrangement with US কিমান নম্বৰ country 18 নম্বৰ country do remember the India is the 18th country to sign security and supplies arrangement with USA ঠিক আছে তো এই যে সিকিউৰিটি এণ্ড সাপ্লাই এৰেঞ্জমেণ্ট যেটি ইণ্ডিয়া সাইন কৰিছে আমেৰিকাৰ লগত ইয়াৰ মেইন কি বা ইয়াৰ মেইন মোটিভটো কি অবজেক্টিভটো কি দিস ভেৰি ট্ৰিটি securities and supplies arrangements allows both the nations to prioritize each other goods and services for national defense ensuring supply resilience during emergency ঠিক আছে ইয়াৰ মেইন যেটো অবজেক্টিভটো হৈছে যে ইন দা টাইম অফ ইমাৰ্জেন্সি জৰুৰী সময়ত দুইখন দেশে that means আমেৰিকা আৰু ইণ্ডিয়া দুইখন দেশৰে গুডছ আৰু সাৰ্ভিস বিলাক that means গুডছ সাৰ্ভিস বুজি পোৱা সাপোজ জলিয়া তোমাৰ গুডছ মানে সাৰ্ভিস বুলি কলে অপাৰেশন সাৰ্ভিস ইণ্ডিয়া তোমাৰ এয়াৰপোৰ্ট সাৰ্ভিস বা পোৰ্ট সাৰ্ভিস ঠিক আছে এইবিলাক সাৰ্ভিস ইউজ কৰিব পাৰিব ইমাৰ্জেন্সি সময়ত ইণ্ডিয়া আৰু আমেৰিকাই সেইবিলাক সাৰ্ভিস বা গুডছ ইউজ কৰিব পাৰিব আৰু ঠিক তেনেকৈ আমেৰিকা আৰু ইণ্ডিয়াৰ এইবিলাক ট্ৰিটি বা সেইবিলাক তোমাৰ গুডছ বা সেইবিলাক সাৰ্ভিস ইউজ কৰিব পাৰিব ঠিক আছে the main objective of this very treaty is that ঠিক আছে the next very treaty that means signed with India and USA is called logistic exchange and memorandum of agreement
Logistic Exchange and Memorandum of Agreement. This is also known as LEMOA, LEMOA, Logistic Exchange and Memorandum of Agreement. And this very treaty, যিখন treaty আছিলে, এই treatyখন sign কৰিছিলে 2016 চনত, 2016. This LEMOA was signed between India and USA. ঠিক আছে? তো ইয়াৰ মেইন কাৰণটো কি আছিলে? What is the main, reason, main objective of signing this very treaty? ইয়াৰ মেইন কাৰণটো আছিলে যে লজিষ্টিক হয়, লজিষ্টিক্স লাইক ধৰি লোৱা এয়াৰপোৰ্ট, পোৰ্ট, ঠিক আছে, মিলিটাৰী তোমাৰ বেচেছ, এইবিলাক বেছি বস্তু আছে, এইবিলাক লজিষ্টিক আছে। এই লজিষ্টিক্স বিলাক ইখন কাণ্ট্ৰি সিখন কাণ্ট্ৰি এই বেছ বিলাক বা এই তোমাৰ এষ্টাব্লিছমেণ্ট বিলাক ইউজ কৰিব পাৰিব। অ'কে, ডেট মিনছ যদি আমি ক'ব যাওঁ, এনেকৈ ক'ব লাগিব যে দিছ ভেৰি ট্ৰিটি which established the framework for the reciprocal logistical support between the two nations or the two militaries. দুইখন দেশৰ মিলিটাৰীজ বিলাকৰ মাজত তেওঁলোকৰ যিবিলাক এষ্টাব্লিছমেণ্ট আছে সেইবিলাক ইখন দেশে ইখন দেশৰ, সিখন দেশে ইখন দেশৰ ইউজ কৰিব পাৰে। এইটো হৈছে লজিষ্টিক এক্সচেঞ্জ। লজিষ্টিক এক্সচেঞ্জ বুলি কৈছে ন, লজিষ্টিক্স মানে বুজি পোৱাই চবেই, ঠিক আছে। তো লজিষ্টিক বিলাক আমি এক্সচেঞ্জ কৰিব পাৰিম, মানে ইণ্ডিয়াও আমেৰিকা ইউজ কৰিব পাৰিব, আমেৰিকাও ইণ্ডিয়া লজিষ্টিক ইউজ কৰিব পাৰিব। তাৰ মেইন অবজেক্টিভ আছিলে সেইটো, ঠিক আছে। Next very important, treaty or agreement between India and USA is called Communication Capability and Security Agreement. Communication Capability and Security Agreement. This very treaty is also known as COMCASA. COMCASA. Communication Compatibility. COMCASA. COM means communication. C means compatibility. Then S means security and A means agreement. Okay. COMCASA. And this treaty was signed in 2018. This treaty was signed in 2018. ঠিক আছে? ইয়াৰ মেইন পাৰপাছটো কি যে ইণ্ডিয়া আৰু USA মাজত, in a time of need by emergencies, the USA supply the encrypted information to the India. To India যেতিয়া দৰকাৰ হ'ব, ইণ্ডিয়া দৰকাৰ হোৱাৰ সময়ত ইম্পৰ্টেন্ট যিবিলাক এনক্ৰিপ্টেড কমিউনিকেশ্যন, এনক্ৰিপ্টেড ইনফৰমেশ্যন, এনক্ৰিপ্টেড বুজি পোৱা নহয়, তো এনক্ৰিপ্টেড মানে য'ত তুমি সহজে ডিকোড কৰিব নোৱাৰা, তাত একদম যিটো চিগনিফিকেণ্ট কি আছে, কিটো থাকিলেহে তুমি ডিকোড কৰিব পাৰিবা। চাপোজ আমাৰ হোৱাটছআপৰ মেছেজ বিলাক, ঠিক আছে, হোৱাটছআপৰ মেছেজ বিলাক আমি যোনে পঠিয়াইছে বা যোনে যালৈ পঠিয়াইছে সেইটা মানুহে চাব পাৰিব। বেলেগ এটাত গ'লে সেইটো তোমাৰ এনক্ৰিপ্ট কৰিব লাগিব, কিবা টাইপৰ তোমাৰ জাষ্ট টাইপ কিবা অড টাইপৰ কিবা এটা তোমাৰ দেখা পাই থাকিব, ঠিক আছে। তো সেইটোক কয় এনক্ৰিপ্টেড। তাৰ কাৰণে এটা সেই তোমাৰ বস্তুটো এনক্ৰিপশ্যনটো খুলিবৰ কাৰণে এটা আমাক পাৰ্টিকুলাৰ কি লাগে, সেইটোকে এই কিটো আমেৰিকাই যদি ইণ্ডিয়াই বিচাৰে কিছুমান পাৰ্টিকুলাৰ টাইপ অফ ইনফৰমেশ্যন হুইচ ইজ ভেৰি ষ্ট্ৰেটেজিক ইন নেচাৰ, যাৰ বহুত ষ্ট্ৰেটেজিক ইম্পৰ্টেণ্ট আছে বা বহুত চিকিউৰিটি ইম্পৰ্টেণ্ট আছে, তাক তেওঁ প্ৰভাইড কৰিব। তো ইয়াৰ মেইন অবজেক্টিভ আছিলে সেইটো, ঠিক আছে। নেক্সট ভেৰি ইম্পৰ্টেণ্ট ট্ৰিটি ৱাজ এ চাইন বিটুইন ইণ্ডিয়া এণ্ড USA is called Basic Exchange and Cooperation Agreement. Basic Exchange and Cooperation Agreement. This very treaty is also known as BECA, BECA, Basic Exchange and Cooperation Agreement. And this treaty was signed in 2020. 2020 এই ট্ৰিটিটো চাইন হৈছিলে। আৰু ইয়াৰ বেচিকেলি অবজেক্টিভটো কি হৈছে? The objective of this very treaty called BECA is what? Is to sharing of the geospatial data or geospatial information by USA to India. ঠিক আছে? Suppose কৰা ধৰিলোৱা এতিয়া India, there was a war going on between India and Pakistan. ঠিক আছে? So India need what the exact positions of the Pakistani militaries which is residing in the very uprise. ঠিক আছে? তেওঁলোকে বহুত হাই লেভেলত বা হাই অল্টিটিউডত তেওঁলোক আছে। তো ইণ্ডিয়াৰ কাৰণে এইটো পচিবল নহয় to know about the, suppose hypothetically মই কৈ আছো, to know about the very position of Pakistani militaries or their bases. So if you have no, আমাৰ যদি তেনেকুৱা কোনো ইনফৰমেশ্যন নাথাকে, তেওঁলোকৰ একজেক্ট পজিশ্যন নাথাকে, তোমালোকে কেনেকে তেওঁলোক এটেক কৰিবা, ঠিক আছে। তো সেইবিলাক ডাটা বা অকল মই এক্সাম্পল দিছো, অকল এইটো বুলিয়ে নহয়, তো এনি টাইপ অফ জিঅ'স্পেচিয়েল ডাটা, এনি টাইপ অফ জিঅ'স্পেচিয়েল কমিউনিকেশ্যন was shared or is shared by USA with India, and the vice versa, India is also shared with the USA. The basic objective of BECA is that. So basic BECA by Basic Exchange and Communication agreement or basic objective of sharing of geospatial data, geospatial, GEOSPATIAL. Geospatial means তোমাৰ location, but এনেকুৱা টাইপৰ যিবিলাক ডাটা আছে to know about location, GPS টাইপৰ ডাটা, সেইবিলাক কয় geospatial data, ঠিক আছে। So these are the very important agreement which was signed between India and USA, which strengthen যোনবিলাক কেতিয়াবা যোনবিলাক এগ্ৰিমেণ্টে আমাৰ ৰিলেশ্যনশ্বিপটো উইথ USA strengthen কৰিছে, solidify কৰিছে, and
make ourselves empowered more in the strategic matter. ঠিক আছে? ইণ্ডো পেচিফিক ৰিজনত এতিয়া যিটো চাইনাৰ যিটো এছাৰ্টিভনেছ বাঢ়ি গৈ আছে, তো তাক কাউণ্টাৰ কৰিবৰ কাৰণে আমাক হেল্প লাগিব, উই নিড ছাপৰ্ট, উই নিড এছিষ্টেঞ্চ। ত' এইবিলাক এই ট্ৰিটিবিলাকে আমাক সেই এছিষ্টেঞ্চটো প্ৰভাইড কৰিছে, সেই ছাপৰ্টটো আমাক চলিডিফাই কৰিছে। ঠিক আছে? ত' দিছ ইজ দ্য ভেৰি ইম্পৰ্টেণ্ট নিউজ। তাতকে ইম্পৰ্টেণ্ট হৈছে দেয়াৰ ইজ এগ্ৰিমেণ্ট, যিটো আমাৰ কণ্টেক্স আছিলে, কণ্টেক্সটো কি আছিলে যে এটা ইণ্ডিয়া আৰু আমেৰিকাৰ মাজত এখন এগ্ৰিমেণ্ট চাইন হৈছে, হুইচ ইজ এ ডিফেন্স এগ্ৰিমেণ্ট, যিটো আমি ৰক্ষা এগ্ৰিমেণ্ট বুলি কওঁ। ঠিক আছে? মানে তোমাৰ ডিফেন্স টাইপৰ ৰক্ষা তোমাৰ লাইনৰ কিবা কিবি চুক্তি বুলি কওঁ, ৰক্ষা চুক্তি বুলি কওঁ। এণ্ড দিছ ভেৰি এগ্ৰিমেণ্ট ইজ চাইন বিটুইন দ্য ডিফেন্স মিনিষ্ট্ৰী অফ বোথ দ্য নেশ্যনছ। ঠিক আছে? আমাৰ যেনেকৈ ৰাজনাথ সিং, তেওঁলোকৰ তেনেকুৱা এজনৰ মাজত এইটো চাইন হৈছে, আৰু ইয়াৰ টোটেল টেনিয়ৰ কিমান? 10 years. অ'কে, so next very important news or development is that by 31st October, that means yesterday, the Indian Maritime Week was ended. So আমাৰ এতিয়া মুম্বাই এটা প্ৰিমিয়াৰ এটা তোমাৰ উইক বা প্ৰিমিয়াৰ এটা সামিট চলি আছিলে to strengthen the maritime sector. Maritime মানে আমাৰ সাগৰীয় যিটো তোমাৰ মুভমেণ্ট বা সাগৰীয় যিটো আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আছে বা আমাৰ যিটো জলপথ আছে বা জলৰ যিটো আমাৰ যিটো পৰিবহন আছে, সাগৰ মেইনলি সাগৰৰ যিটো জল পৰিবহন, দেট মিনছ এক্সটাৰ্নেল, ইণ্টাৰনেলটো নহয়, ইনলেণ্ডটো নহয়, আউটলেণ্ডটো। ঠিক আছে? তো তাক চলিডিফাই কৰা, তাক আৰু ষ্ট্ৰেংথেন কৰা, চ' ডেট উই কেন কম্বেট দ্য আপকামিং চেলেঞ্জেছ ইন দিছ ভেৰি চেক্টৰ। তো আহি থকা সময়ত এই চেক্টৰটোত আমাৰ যিবিলাক চেলেঞ্জ আহিব, চেলেঞ্জবিলাক আমি কম্বেট কৰিব পাৰোঁ। ঠিক আছে? তো তাৰ কাৰণে এটা সামিট to inviting the different types of investors, industrialists, তাৰপৰা তোমাৰ এইটো চেক্টৰ বিলাক এক্সপাৰ্টিজ। ঠিক আছে? তাৰপৰা সেইবিলাক গোটেইবিলাককে মাতি আমি এটা সামিট কৰিছো। ঠিক আছে? টু ষ্ট্ৰেংথেন আৱাৰ মেৰিটাইম চেক্টৰ। এণ্ড দিছ ভেৰি সামিট, আমি যিটো সামিট কৰিছো, এই সামিটটো এলাইনড আছে উইথ দ্য গভৰ্ণমেণ্ট পলিচি, ইউনিয়ন গভৰ্ণমেণ্ট এটা পলিচি আছিলে টু ষ্ট্ৰেংথেন দ্য মেৰিটাইম চেক্টৰ, ইজ কল্ড মেৰিটাইম ইণ্ডিয়া ভিজন 2030 এণ্ড অমৃতকাল ভিজন 2047। তো আমাৰ অমৃতকাল ভিজন 2047 আৰু মেৰিটাইম ভিজন 2030 লগত এই যিটো আমাৰ উইক পাতিলো, মেৰিটাইম উইক, অ'কে, ইণ্ডিয়া মেৰিটাইম উইক, সেইটো কমপ্লিটলি এলাইনড আছে। তাৰমানে আমাৰ যিটো এতিয়া মেৰিটাইম উইক পাতিলো 2030, যিটো যোৱাকালি তোমাৰ শেষ হৈছে, তাৰ যিটো অবজেক্টিভ টু ৰিচ দ্য ভেৰি অবজেক্টিভ অফ অমৃতকাল 2047 or the Indian Maritime Vision 2030. ঠিক আছে? এইকেইটা আমাৰ অবজেক্টিভ ৰিচ কৰাটো হৈছে আমাৰ আটাইতকৈ মেইন বস্তু, মেইন আমাৰ তোমাৰ পইণ্ট। আমি এই উইকটো ধৰি তাত যদি আমি গৈ পাব পাৰোঁ। ঠিক আছে? তো ইয়াৰ সিগনিফিকেন্স কি? হোৱাট ইজ দ্য সিগনিফিকেন্স অফ দিছ মেৰিটাইম চেক্টৰ অৰ দিছ মেৰিটাইম উইক অৰ দিছ ভেৰি সামিট ফৰ ইণ্ডিয়া? আমি যিটো এই সামিট এষ্টাব্লিছ, সামিট পাতিলো, সামিট হেল্প কৰিলো, তাৰ মেইন অবজেক্টিভটো কি আমি সেইটো পাওঁ। নাম্বাৰ ওৱান, ইকনমিক ইঞ্জিন। তো আহি থকাৰ সময়ত in the upcoming time, the maritime sector will going to act as a or establish themselves as a economic engine, because why? At the present time, 95% of India's trade, 95% of India's trade by volume and 70% of India's trade by value, 95% by volume and 70% by volume is done by maritime way. ঠিক আছে? তো আমি মেৰিটাইম ট্ৰেডত থ্ৰু চি অৰ্থ, চ' মেৰিটাইম আমাৰ সেই 70% ভলিউম, 70% বাই ভেলু এণ্ড 90% বাই ভলিউম আমাৰ এতিয়া সেই ট্ৰেডটো হৈ থাকে। ঠিক আছে? তো হাউ চিগনিফিকেণ্ট দিছ ইজ, যদি আমি নিজে এই ইমানখিনি আমাৰ ভলিউম বা ইমানখিনি আমি ট্ৰেড কৰি আছো মেৰিটাইমৰ থ্ৰুৱেদি, যদি আমি নিজে আমাৰ নিজৰ জেগাটো তোমাৰ চেল্ফ ৰিলায়েণ্ট হ'ব নোৱাৰো, এই জেগাটোত যদি আমি লোকৰ ওপৰত নিৰ্ভৰ কৰি থাকিব লগা হয়, তেতিয়াহ'লে অহা টাইমত, the course of time বা in the upcoming time, we may face different types of challenges. Suppose we have no such types of port which can handle this amount of trade, this amount of cargo. So আমি লোকৰ ওপৰত আমি নিৰ্ভৰ কৰিব লাগিব সেইকাৰণে। ঠিক আছে? Similarly, if we have no such types of large vessel to navigate this very volume of cargo, তেতিয়া আমি লোকৰ ভেছেলৰ ওপৰত ৰিলায়েণ্ট হ'ব লাগিব। ঠিক আছে? So that means to Atmanirbhar hobo karone, whatever our Prime Minister PM Modi said, to make India as Atmanirbhar country, self-reliant country, this very summit was organized. ঠিক আছে? The next important significance of this very summit is global collaboration. তো আমি যেতিয়া অহা সময়ত আমি ইন দ্য ফিউচাৰ টাইম আমি যেতিয়া নিজে এটা লিডাৰ হিচাপে এষ্টাব্লিছ কৰিব গৈ আছো ইন দ্য মেৰিটাইম চেক্টৰ, to establish ourselves as a leader, আমাৰ গ্লোবেল support লাগিব, because in some way we have some lag in the technology, we have some lag over the fund, we have no such types of investors, we have no such types of entrepreneurs who can do their significant work in the maritime sector.
যোনে মেৰিটাইম সেক্টৰ সিগনিফিকেন্ট ৱৰ্ক কৰিব পাৰে তেনেকুৱা আমাৰ এন্টাৰপ্ৰিনিয়ৰ নাই তেনেকুৱা আমাৰ ইনভেষ্টৰ নাই তেনেকুৱা আমাৰ ইণ্ডাষ্ট্ৰিয়েলিষ্ট নাই বা তেনেকুৱা আমাৰ টেকনলজি নাই ঠিক আছে তো সেইবিলাক আমি যদি নিজে ডেভেলপ কৰিব গৈ থাকো তেতিয়া আমাৰ বহুত সময় লাগিব তো সেই সময়টো আমি বচাবৰ কাৰণে যাতে আমি কম্পিট কৰিব পাৰো উইথ দ্য আদাৰ পাৱাৰ ইন দ্য গ্লোব তো আমাৰ যিবিলাক বেলেগ কাণ্ট্ৰি আছে যে এইবিলাক সেক্টৰত বহুত বেছি আগবঢ়া তেওঁলোকৰ আমি কম্পিট কৰিবৰ কাৰণে আমি সেই টেকনলজি বিলাক বা সেই ফাণ্ড বিলাক বা সেই ইনভেষ্টৰ বিলাক আমি মাতিব লাগিব ঠিক আছে ইণ্ডিয়াত কাম কৰিবৰ কাৰণে তো এই গ্লোবেল যিবিলাক তোমাৰ ইনভেষ্টৰ্ছ আছে বা গ্লোবেল যিবিলাক এষ্টাব্লিছমেণ্ট আছে হুইচ ইজ ভেৰি প্ৰমিনেণ্ট ইন দিছ মেৰিটাইম সেক্টৰ তেওঁলোকক ইনভাইট কৰিবৰ কাৰণে তেওঁলোকক এটা প্লেটফৰ্ম দিবৰ কাৰণে তেওঁলোক সকলোকে একেলগে বহাবৰ কাৰণে ডিছকাশ্যন কৰিবৰ কাৰণে ডেলিভাৰেশ্যন কৰিবৰ কাৰণে এই যিটো সামিট সেইটো পতা হৈছে ঠিক আছে ওৱান অফ দ্য সিগনিফিকেণ্ট অফ দিছ সামিট নেক্সট ওৱান ইজ ইনভেষ্টমেণ্ট অপৰচুনিটি যেতিয়া এই গোটেইবিলাক মানুহ ছাপোজ ধৰাচোন এতিয়া যদি আমাৰ ইনভেষ্টৰজন আহে ইণ্ডাষ্ট্ৰিয়েলিষ্টজন আহে এণ্টাৰপ্ৰিনিয়ৰসকল আহে গোটেই ৱৰ্ল্ডৰ প্ৰমিনেণ্ট ঠিক আছে তাৰপৰা আমাৰ একাডেমিক্স বিলাক যায় ঠিক আছে তো আমাৰ ইয়াৰ পৰা তোমাৰ ডিফাৰেণ্ট টাইপছ পলিচি মেকাৰ্ছ বিলাক যায় তেওঁলোকে যেতিয়া গোটেইবিলাক একেলগে বহিব একেলগে বহোতে তেওঁলোকৰ তাত যিবিলাক আমাৰ প্ৰব্লেম ফেচ কৰি আছিলে প্ৰব্লেম বিলাকৰ তাত কথা পাতিব ইছ্যু বিলাকৰ ওপৰত কথা পাতিব দে উইল ডিছকাছ এবাউট দিছ ইছ্যুজ ডিফাৰেণ্ট চেলেঞ্জেছ এণ্ড দে ট্ৰাই টু মিটিগেট দিছ টাইপছ অফ চেলেঞ্জেছ তেওঁলোকে যিবিলাক চেলেঞ্জ পাইছে সেইবিলাক শেষ কৰিবৰ কাৰণে বা সেইবিলাকৰ এটা সলিউশ্যন তেওঁলোকে বিচাৰিব আৰু যেতিয়াই সলিউশ্যন ওলাব লগে লগে যিবিলাক ইনভেষ্টৰ আছে তেওঁলোকে ইণ্ডিয়াত ইনভেষ্ট কৰিব ষ্টাৰ্ট কৰিব কাৰণ তেওঁলোকে এতিয়া তেওঁলোকৰ কাৰণে এটা ইনভেষ্ট কৰা তেওঁলোকৰ কাৰণে ইয়াত বেপাৰ কৰা তেওঁলোকৰ কাৰণে ইয়াত তোমাৰ ট্ৰেড কৰা ইজি হৈ যাব কাৰণ পলিচিয়ে তেওঁলোক ছাপোৰ্ট কৰি আছে ঠিক আছে তো ইনভেষ্টমেণ্ট আমাৰ ইণ্ডিয়াত বেছি হৈ যাব আৰু এট দ্য চেম টাইম আমি এতিয়া সকলো জানো যে ৱৰ্ল্ডত ইণ্ডিয়া পজিশ্যন পজিশ্যন হাৰছেলফ এজ এ ভেৰি ষ্ট্ৰং ইকনমি আমাৰ ইকনমিক গ্ৰোথটো বহুত বেছি ভাল অলমষ্ট 6.5% পাৰ ইয়েৰ আমি ইকনমিক গ্ৰোথ কৰি আছো এট দ্য চেম টাইম যেতিয়া আমাৰ ৱৰ্ল্ডৰ বাকীবিলাক মেজৰ ইকনমি আছে তেওঁলোকে অলমষ্ট 2-3% ডেভেলপমেণ্ট দেখাই আছে গ্ৰোথ দেখাই আছে ইকনমিকেল গ্ৰোথ ইয়াৰ আফটাৰ ইয়াৰ ঠিক আছে তো সেই সেই যিটো আমাৰ ইকনমিক গ্ৰোথ হৈছে যিটো মাৰ্কেট আছে সেইটো চলিডিফাই আমি কৰিব পাৰিম কেতিয়া তেতিয়া এই সকলোবোৰ মানুহ যোনবিলাক মেইন ষ্টেক হোল্ডাৰ আমি এটা জেগাত বহাই তেওঁলোকৰ ডিছকাশ্যন কৰি চেলেঞ্জ বিলাক আমি মিটিগেট কৰি পেলাই এটা সলিউশ্যনৰ ফালে যাব পাৰো ঠিক আছে তো এটা সিগনিফিকেন্স অফ দিছ মেৰিটাইম ইণ্ডিয়ান মেৰিটাইম ইজ অলছ' দেট ঠিক আছে তো আমি কেইটামান এনেকুৱা বস্তু পঢ়ো যিবিলাক আমি ৰিচেণ্ট টাইমত আমাৰ মেৰিটাইম সেক্টৰত ইণ্ডিয়াই এচিভ কৰিছে ঠিক আছে আমি যিখিনি কথা পঢ়িলো যে ইণ্ডিয়া উইল গোয়িং টু বি লিডাৰ অফ দিছ মেৰিটাইম সেক্টৰ ইণ্ডিয়াই 10% কমচে কম শ্বেয়াৰ বিচাৰিছে আপকামিং বাই 2035-2040 ৱৰ্ল্ড মেৰিটাইম সেক্টৰ 10% শ্বেয়াৰ আমাক লাগে ঠিক আছে তো লাগিবৰ কাৰণে তুমি কৰিলেতো নহব তাৰ তুমি কাম কৰিব লাগিব তো এনেকুৱা ৰিচেণ্ট টাইমত ইণ্ডিয়া এনেকুৱা কি কাম কৰিছে বা এনেকুৱা ইণ্ডিয়াত কি এচিভমেণ্ট হৈছে যাৰ কাৰণে আমি দেখিছো যে উই আৰ গোয়িং ইন দ্য ৰাইট পাথ তাৰ কাৰণে আমি ক'ব পাৰো যে ইণ্ডিয়া এটা ৰাইট পাথত গৈ আছে তেনেকুৱা বিলাকৰ ভিতৰত এটা হৈছে in 2024-25 ইণ্ডিয়াই বা ইণ্ডিয়া যিবিলাক মেজৰ পোৰ্ট আছে ইণ্ডিয়া মেজৰ পোৰ্ট বুলি ক'লে সাধাৰণতে 12টা পোৰ্ট আছে টোটেল মেজৰ পোৰ্ট ঠিক আছে অলমষ্ট 12 এতিয়া বাঢ়িছে অলপ এতিয়া অলমষ্ট 14-15 এনেকুৱা মান পাইছেগৈ তো এই যেতিয়া 12-14 যে মেজৰ পোৰ্ট আছে ইণ্ডিয়াৰ এই মেজৰ পোৰ্ট কেইটাই আমাৰ ইণ্ডিয়াৰ আটাইতকৈ বেছি কাৰ্গো এই বছৰ হেণ্ডেল কৰিছে ইণ্ডিয়া আজিলৈকে যিমান কাৰ্গো হেণ্ডেল কৰিছে এটা বছৰত আটাইতকৈ বেছি 2024-25 হেণ্ডেল কৰিছে ডেট মিনছ আৱাৰ হেণ্ডেলিং কেপাচিটি অফ দ্য কাৰ্গো ইজ ইনক্ৰিজিং আমাৰ ইনক্ৰিজ হৈ গৈ আছে নাম্বাৰ 1 নাম্বাৰ 2 আমাৰ ইণ্ডিয়া ফৰ দ্য ভাষ্ট ডিপ ৱাটাৰ পোৰ্ট বা ডিপ চি পোৰ্ট তোমাৰ ইনগ্ৰেট কৰিছে ইন দ্য ভেৰি ৰিচেণ্ট টাইম বাই প্ৰাইম মিনিষ্টাৰ মোদী ইন ভিজিনজাম বুলি এটা তোমাৰ পোৰ্ট ইন কেৰেলাত তোমাৰ আমাৰ প্ৰাইম মিনিষ্টাৰ মোদীয়ে ইনগ্ৰেট কৰিছে হুইচ ইজ এ ডিপ চি পোৰ্ট মানে কি তাত ট্ৰেন্সশিপমেণ্ট হয় একচুৱেলি কি হয় যেতিয়া তোমাৰ এখন বেলেগ কাণ্ট্ৰি বা ছাপোজ ধৰি লোৱা উই আৰ ইম্পৰ্টিং সাম কাৰ্ছ ফ্ৰম চাউথ কোৰিয়া অ'কে তো যেতিয়া চাউথ কোৰিয়াৰ পৰা আমি কাৰ ইম্পৰ্ট কৰিম চাউথ কোৰিয়াটো এখন দুখন কাৰ নপঠিয়াব এনেকুৱা লাৰ্জ এমাউণ্টত পঠিয়াব কাৰণ তেওঁলোকৰ যিটো তোমাৰ যিটো ট্ৰেন্সপৰ্টেশ্যন আছে তেওঁলোকে আকৌ কম্পিটিটিভ হ'ব লাগিব লাৰ্জ এমাউণ্টত পঠিয়াব ডেট মিনছ এটা লাৰ্জ ভেচেলত পঠিয়াব এই লাৰ্জ ভেচেলটো তোমাৰ হেণ্ডেল কৰা কেপাচিটি আমাৰ ইণ্ডিয়াৰ পোৰ্টবিলাকত ইমান বেছি নাই সেইকাৰণে আমাৰ কি হয় আমি মেক্সিমাম টাইম আমি কলম্বো বা শ্ৰীলংকা কিছুমান পোৰ্টত সেই যিবিলাক লাৰ্জ ভেচেল আহে তাৰ পৰা আমি সৰু সৰু ভেচেললৈ সেই কাৰ্গোবিলাক শ্বিপ কৰি আমাৰ ইণ্ডিয়ালৈ আনো ঠিক আছে ডেট মিনছ আমি বেলেগৰ ওপৰত ৰিলায়েণ্ট নাম্বাৰ 1 নাম্বাৰ 2 সেই গোটেই প্ৰচেছটো কৰাৰ কাৰণে আমাৰ কষ্টটো বাঢ়ি যায় the cost of the transmission is increases okay তো এই গোটেইবিলাক বস্তু তোমাৰ সামাৰাইজ কৰা সলিউশন উলিয়াবৰ কাৰণে আমাৰ নিজৰ এটা কি থাকিব লাগিব ডিপ সি পোৰ্ট থাকিব লাগিব ডিপ সি পোৰ্ট মানে কি তোমাৰ সাগৰৰ মানে গভীৰ সাগৰত আমাৰ পোৰ্টটো থাকিব লাগিব সো দ্যাট দি লাৰ্জ যিবিলাক ভেসেল আছে সেইবিলাক মুভ কৰিব পাৰে
এইবিলাকতো তোমাৰ যেতিয়া চেলো হৈ যাব ৱাটাৰ মুভ কৰিব নোৱাৰিব ঠিক আছে তো সেই ডিপ সি ওপৰত আমাৰ থাকিব লাগিব ফৰ দ্য ভেৰি ফাৰ্ষ্ট টাইম ইন দ্য ভেৰি ৰিচেণ্ট টাইম আই থিংক ইন লাষ্ট মান্থ অৰ the month before the last month the Prime Minister Modi inaugurated the Vizhinjam port in Kerala, which is the deep sea port. That means আমাৰ এতিয়া নিজৰ capacity আহি গল transshipment কৰা ঠিক আছে এতিয়া ইণ্ডিয়াৰ নিজৰ capacity we are now self reliant over the transshipment or handling the large vessel আৰু এই Vizhinjam যিটো তোমাৰ port আছে তাত আমি এতিয়া worldৰ আটাইতকৈ largest vessel তাক আমি আহিবৰ কাৰণে সুবিধা কৰিছো আহিছে in the very recent time worldৰ large vessel খনে আমাৰ তাত ভিজিট দিছে ঠিক আছে নাম্বাৰ 3 আমাৰ এটা এচিভমেন্ট পাইছো কি যেটো আমাৰ জৱাহৰলাল নেহেৰু পোৰ্ট টাৰ্মিনেল আছে ইট ইজ নিয়াৰ এবাউট দা মুম্বাই তো সেই যে পোৰ্ট টাৰ্মিনেল তাক আমি কি কৰিছো আমি ডেভেলপ কৰিছো আৰু তাৰ ক্যাপাসিটি আমি বঢ়াইছো দ্যাট মিন্স আমি এটা নতুন টাৰ্মিনেল এটা খুলিছো we have developing a new terminal in JNPT ঠিক আছে আৰু this big terminal নামটো হৈছে কি ভাৰত মুম্বাই কন্টেইনাৰ টাৰ্মিনেল that means a Bharat Mumbai container terminal which is a very new terminal is developed in JNPT, Jawaharlal Nehru Port Terminal, to increase the capacity of JNPT because JNPT is a very important. That's why Mumbai kon sabo ja Mumbai is industrial area. Okay, তাতে বহুত ট্ৰেড হয় তাতে বহুত ইম্পোর্ট হয় বহুত এক্সপোর্ট হয় কাৰণ ইন্ডাস্ট্রি বহুত আছে ন তো সেই কাৰণে তাত তোমাৰ তাত টাৰ্মিনেল বিলাকৰ বা তাত পোৰ্ট বিলাকৰ ক্যাপাসিটি বেছি থকাটো বহুত বেছি ইম্পৰ্টেন্ট so that they can handle very large cargo ঠিক আছে large amount of large volume of cargo that handle কৰিব পাৰে আমি হেতু কৰিছো ঠিক আছে next one in the recent time we saw a rapid growth of FDI in the maritime sector in India. So India যেটো maritime sector আছে তাত আমি দেখিছো যে আমাৰ ফৰেনৰ যেটো FDI ঠিক আছে FDI বহুত rapid type of বহুত exponential way আমি ইয়ালে আহিছে আমাৰ ইন্ডিয়াত ইনভেস্ট কৰিবৰ কাৰণে বাহিৰৰ যিবিলাক ফান্ড বিলাক maritime sector ইনভেস্ট কৰিবৰ কাৰণে আহিছে so this is the right way these types of development shows এইবিলাক আমি যেলা পঢ়িলো এতিয়া লাইক Vizhinjam port ঠিক আছে so development or the addition of the extra terminal in the JNPT ঠিক আছে তো এই গুটেবিলাকে আমাক সিগনিফাই কৰি আছে বা গুটেবিলাকে আমাক প্রুফ কৰি আছে যে ইন্ডিয়া is going in the right path for becoming a leader in the maritime sector in the world তো আমি পৃথিৱীত বা আমি ওয়ার্ল্ডত নিজকে এস্টাবলিশ কৰিব কাৰণে এজ এ লিডাৰ ইন দ্য মেৰিটাইম সেক্টৰ আমি ৰাইট পাথত মুভ কৰি আছো ঠিক আছে also in policy reform sector আমি ক'ব পাৰো in the very recent time a policy called one nation one port process is developed that means what এটা আমাৰ বিভিন্ন পোর্ট আছে বিভিন্ন পোর্ট বিলাক বিভিন্ন অথৰিটি তোমাক কন্ট্ৰোল কৰে লাইক JNPT is controlled by their authority Chennai port is controlled by another authority Visakhapatnam port is controlled by another authority and all these different authority make their rules different or that means these authorities are makes their rule for their own port ঠিক আছে কেনেকে হ্যান্ডেল কৰিব কেনেকা কি প্ৰসেস হ'ব কিমান টাইম থাকিব এই গুটিবিলাক নিজে তেওঁলোকে এস্টাবলিশ কৰে তাৰ কাৰণে কি হয় এতিয়া এটা পোৰ্টৰ পৰা এইটো টাইমত পোৰ্টত যোৱা বা এইটো পোৰ্টৰ পৰা সেইটো পোৰ্টত যোৱা তুমি ডিফাইন প্ৰসেসৰ ফেস কৰা এন্ড ইউ হ্যাভ টু ডু মেনি পেপাৰ ওয়ার্কস অর ডকুমেন্টেশন ঠিক আছে তো ডিফাইন পোৰ্টত তুমি ডিফাইন ওয়েট ডকুমেন্টেশন কৰিব লাগে ডিফাইন প্ৰসেসত তুমি ডকুমেন্টেশন কৰিব লাগে ঠিক আছে তাৰ কাৰণে তোমাৰ টাইম যেটো লাগে টাইম কনজিউমিং হৈ যায় গুটে প্ৰসেস এটা টাইম যেতিয়া তুমি এটা কাৰ্গো লৈ যাবা যিমান বেছি তুমি টাইম এইবিলাক জেগাত ইউজ কৰিবা দ্যাট মিন্স যিমান তুমি দেৰিকে ডেলিভাৰ কৰিবা কিমান তোমাৰ কষ্ট বাঢ়িবাই গৈ থাকিব ঠিক আছে সাপোজ যদি একদম সিম্পল এটা এক্সাম্পল দিছো আমাৰ এক বস্তা আলু উত্তৰ প্ৰদেশৰ পৰা আমাৰ অসমলৈ আহিছিলে ঠিক আছে তো এই এক বস্তা আলু যদি এদিনত আহে তেতিয়ালে সেই আলুখিনি সেই পিছদিনা বেছি পেলাই শেষ হৈ যাব বা দুদিনত শেষ হৈ যাব তো যে সেই আলুখিনি আহোঁতে 3 দিন বা 4 দিন লাগে ফাৰ্স্ট অফ অল তাৰ অলপমান ওয়েস্ট হ'ব সেকেন্ড তাৰ যিটো আমি ইনভেষ্টমেন্ট কৰিছিলো টু বাই দিস ভেৰি বেগ অফ দা পটেটো ঠিক আছে তাক কিনিবৰ কাৰণে যদি ইনভেষ্টমেন্ট কৰিছো তাৰ ওপৰত যিটো ইন্টাৰেষ্ট এটা আমি 4 দিনৰ কাৰণে ৰাখিব লগা হৈ গ'ল ঠিক আছে that means our working capital constant হৈ যাব ঠিক আছে that means যিমান আমি ট্ৰান্সশিপমেন্ট বা যিমান আমি তোমাৰ কাৰ্গো সেক্টৰত বা যিমান এনেকা তোমাৰ নেভিগেশন বা লজিষ্টিকত আমি যিমান সোনকালে ডেলিভাৰ কৰিব পাৰিম তো সিমান আমাৰ কষ্ট কম এক্সপেন্ডিচাৰটো বা কষ্টটো কমি যাব ঠিক আছে তো সেই কাৰণে এই গুটেইবিলাক বস্তু চালি জাৰি চাই গভৰ্ণমেন্টে দেখিলে যে আমি যদি গুটেইবিলাক পোৰ্টত এটা ৰুলে বহাই দিওঁ বা ডকুমেন্টেশন আমি এবাৰে কম বাই ইন্টিগ্ৰেটিং অল দিস পোর্ট থ্ৰু টেকনলজি দ্যাট মিন্স ইন্টাৰনেট অফ থিংস ঠিক আছে আজিকালি যিবিলাক আছে তো এই গুটেইবিলাক যদি আমি কৰি দিব পাৰো তেতিয়াহলে এজেগাতে ডকুমেন্টেশন হ'ব এজেগাতে পেপাৰ ওয়ার্ক হ'ব ঠিক আছে তো লগে যিটো টাইম কনজিউমিং সেইটো কমি যাব আৰু লগে দিস বিকাম প্ৰফিটেবল তো বাহিৰৰ যিবিলাক তোমাৰ ট্ৰেডাৰ্স আছে বাহিৰৰ যিবিলাক ভেসেলস আছে যিবিলাক ওনাৰ্স আছে যিবিলাক কোম্পানিজ আছে তেওঁলোক এট্ৰাক্টিভ হ'ব to do trade to do business or to navigate through India ঠিক আছে so this is the policy reform one nation one port process ঠিক আছে
So this is the very news about Indian Maritime Week, which was concluded by 31st October 2025. ঠিক আছে নেক্সট ভেরি ইম্পর্টেন্ট হৈছে কি যে Kerala, the state of India became the very first state of India who declared that the employee is free from taking any types of calls or any types or providing any types of response to their employer after their working hour. মানে কোৱা কথাটো মানে কি ইয়াৰ মিনিংটো কি হয় যে কেৰালাই প্ৰথমখন ৰাজ্য আমাৰ দেশৰ যিয়ে আমাৰ যিবিলাক এমপ্লয়ী আছে এমপ্লয়ী মানে যোনে চাকৰি কৰে ঠিক আছে যোনে ক'ৰবাত চাকৰি কৰে তেওঁলোক এমপ্লয়ী বুলি কয় তো এই চাকৰি কৰা মানুহবিলাকে তেওঁলোকৰ চাকৰি যোনে দিছে ডেট মিনছ তেওঁলোকৰ যিটো এমপ্লয়াৰ হয় এমপ্লয়াৰ ওচৰত বাউণ্ড নহয় টু প্ৰভাইড ৰেছপন্স ঠিক আছে তাৰমানে কি যে ধৰি লোৱা মই এতিয়া কাম কৰি আছো ক'ৰবাত এটা জেগাত কোনোবা এটা অৰ্গেনাইজেশ্যন মই কাম কৰি আছো তো মই এমপ্লয়ী আৰু যোনটো অৰ্গেনাইজেশ্যনত মই কাম কৰিছো তাৰ যোনটো অথৰিটি হ'ব তেওঁলোক মোৰ এমপ্লয়াৰ ঠিক আছে তো মোৰ তোমাৰ ৱৰ্কিং টাইম আৰম্ভ হৈছিলে ছাপ'জ 10টাৰ পৰা 5টা বজালৈকে 10টাৰ পৰা 5টা বজালৈকে মোৰ ৱৰ্কিং টাইম ঠিক আছে আফটাৰ মোৰ ৱৰ্কিং টাইমৰ পিছত এতিয়া মই বাউণ্ড নহয় যে মই যদি এমপ্লয়াৰ মোক কিবা কাম দিয়ে ছাপ'জ তেওঁলোকে কিবা এটা পিপিটি বনাব দিছে বা কিবা এনি টাইপছ অফ কিবা ৰিচাৰ্চ কৰিব দিছে মই বাউণ্ড নহয় টু ডু দিছ ৱৰ্ক ঠিক আছে ইয়াক কয় ডিজিটেল ফ্ৰীডম আৰু কেৰালা হৈছে প্ৰথমখন দেশ প্ৰথমখন ৰাজ্য তো য'ত এই ডিজিটেল ফ্ৰীডমটো তেওঁলোকে দিছে তাৰমানে no employee is now bound to provide any types of response to their employer after their working hours পিছত কোনো এমপ্লয়াৰ ওচৰত তোমাৰ বাউণ্ড নহয় to provide any types of response or to give any types of response ঠিক আছে তেওঁলোকে মেছেজৰ ৰিপ্লাই নিদিবও পাৰে ফোন কল কৰিছে ফোন ৰিচিভ নকৰিবও পাৰে তেওঁলোকে লিগেলি সেইটো এটা ৰাইট দিয়া হৈছে ঠিক আছে so these are the important news for today and I think বুজি পাইছা কাৰোবাৰ যদি কিবা ফিডবেক আছে ফিডবেকটো দিবা থ্যাংক ইউ ভেৰি মাছ